Good morning, good morning, good morning. Hello, hello, Deepika. Hello, Gayatri. Hello, Himakshi. Hello, Nishu. Hello, Nishant. Good morning, good morning. Sorry, অলপমান late হৈ গ'ল. Actually, গুৱাহাটীত আজি বহুত দিনৰ পিছত বৰষুণ পৰিলে আৰু গম পোৱা নহয় বৰষুণ পৰিলে মাজুলীৰ পিছত গুৱাহাটীয়ে ৱাটাৰ আইলেণ্ড হৈ যায়। So সেইকাৰণে অকণমান late হৈ গ'ল. But anyways, we'll start with the session. Start কৰাৰ আগতে এবাৰ মোক জনাই দিয়কচোন মোৰ ভইচটো ক্লিয়াৰলি আহি আছে নে আৰু মোক ভালকৈ দেখি পাইছানে? জাষ্ট এইটো মোক ক্লিয়াৰ কৰি দিয়া তাৰপিছত আমি ষ্টাৰ্ট কৰি দিম সেশনটো মোক ভালকৈ দেখি পাইছা মোক মানে বোৰ্ডটো ভালকৈ দেখি পাই আছা আৰু সেকেন্ডলি মোৰ মাতটো ভালকৈ আহি আছে আৰু নিশান্ত ইমান দিন যে ক্লাছত অহা নাই দুটা তিনিটা ক্লাছ নাইচোন তুমি স্যাৰ অল ক্লিয়াৰ ঠিক আছে লেটস ষ্টাৰ্ট উইথ দ্য সেশন বেছি সময় আমি নলওঁ হোমোনিমছ আৰু হোমোফোনছ চাগে আমি কৰিছোঁ এইখিনি আমি কৰিছোঁ ओके एरप्रे स्टार्ट करूँ आमी सिनोनिम्सर पर स्टार्ट करूँ কিছুমান শব্দ আজি আপুনি চাব পাৰে বা দেখি পাব পাৰে যিবিলাক আমি অলৰেডি ইউজ কৰিছোঁ বাট যেহেতু দিছ ইজ দ্য সেশন য'ত আমি বেচিকৰ পৰা প্ৰ'লৈকে যাম চ' আই ডোণ্ট ৱান্ট টু লিভ এনি ৱৰ্ড কৈছোঁ কোৱা নাই আই ডোণ্ট ন' বাট উই উইল বি কভাৰিং এভৰিথিং আজি সেশনটো সিনোনিমছ থাকিব এণ্টনিমছ থাকিব আই থিংক ফিল ইন দ্য ব্লেংকছো থাকিব বাট কি কয় we will be covering what next sessionত আমি ফৰেন ৱৰ্ড জানিম যোৱাকালি যিটো গধূলি সেশন দেখি পাইছিলো গুৱাহাটী হাইকোৰ্টৰ যিটো আমি প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন আনিছিলো তাতে বহুত গিটা ফৰেন ৱৰ্ডছ ইউজ কৰা হৈছে সো নেক্সট সেশনৰ পৰা আপোনাৰ ফৰেন ৱৰ্ডছ মই সেশনত ইনক্লুড কৰি দিম ওকে উইদাউট এনি ফাৰ্দাৰ এডিউ লেটস ষ্টাৰ্ট উইথ দ্য সেশন প্ৰথম কোৱেশ্চন হৈছে সিলেক্ট দ্য মোষ্ট এপ্ৰোপ্ৰিয়েট সিনোনিম অফ কলিগ কলিগৰ সিনোনিম কি হ'ব নাও বহুত ষ্টুডেণ্টছে নহয় ইয়াতে হে কৰি দিয়ে কি কয় কনফিউজ কৰি দিয়ে কলিগ আৰু ফ্ৰেণ্ডৰ মাজত কি পাৰ্থক্য আছে হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন কলিগ এণ্ড ফ্ৰেণ্ড কলিগ হয় সামওয়ান হু ইউ আৰ ৱৰ্কিং উইথ ঠিক আছে যাৰ লগত আপুনি কাম কৰে তাক কলিগ ক'ব পাৰে ফ্ৰেণ্ড হয় যাৰ লগত আপুনি নিজৰ পাৰ্চনেল কথা শ্বেয়াৰ কৰিব পাৰে ইউ কেনট শ্বেয়াৰ your personal things with your কি কয় কলিগ আপোনাৰ কো-ৱৰ্কাৰৰ লগত আপুনি শ্বেয়াৰ কৰিব নোৱাৰে সিনোনিম কি হ'ব কলিগৰ সিনোনিম আপোনাৰ হৈ যাব কো-ৱৰ্কাৰ মানে যোনে আপোনাৰ লগত এটা অফিসতে কাম কৰে সো হেতুকে আমি কো-ৱৰ্কাৰ বুলি কওঁ ঠিকে আছে সো কাৰেক্ট আনসাৰ উইল বি অপশন বি ডিস্টেন্ট বুলি এটা শব্দ আমি অপশনত দেখি পাইছিলো which I wanted to explain distant কি হয় আপোনাৰ swell মানে ফুলি উঠা ঠিক আছে exempt মানে অলৰেডি আপুনি জানে exempt মানে আপোনাক কি কৰা হৈছে exempt মই আগতে আপোনাক বুজাইছিলো যে ফৰ এক্সাম্পল আপুনি ইউনিভাৰ্চিটিৰ পৰা স্পৰ্টছ খেলিবলৈ গৈছে সো যেটা আপোনাৰ সেমিস্টাৰ পৰীক্ষা হৈছে তেতিয়া আপুনি স্পৰ্টছ খেলিবলৈ গৈছে সো ইউ আৰ exempted from given examination মানে আপোনাক এক্সামৰ পৰা ফ্ৰী কৰি দিয়া হৈছে আপোনাক বাধ্য কৰি ৰাখা হোৱা নাই যে আপুনি এক্সামটো দিবই লাগিব right so that is the meaning of exempt এটো আমি আগতে কৰিছো moving on to the next question synonym সুধিছে আপোনাক consequenceৰ consequence মানে কি হয় consequence মানে হয় আপোনাৰ ৰিজাল্ট যেনে আপুনি ইটা যদি পৰিশ্ৰম নকৰে ইটা যদি আপুনি ভালদৰে প্ৰস্তুতি নলয় ফৰ এক্সাম্পল ইটা আপুনি ভাবি আছে ইলেকশন আহিব ইটা তাৰ নোটিফিকেশন নাহে ইটা অকমান আমি আৰাম কৰি লওঁ ইটা আজি নপঢ়ো কালি পঢ়িম কালি নপঢ়ো পৰহিদিনা পঢ়িম তেন্তে এক্সাম যিদিনা আপোনাৰ এনাউন্স হ'ব বা যিদিনা আপুনি এক্সাম দিবলৈ যাব নহয় আপোনাৰ মাথাত এটা বস্তুৱে খেলাই থাকিব যে কাশ মই পঢ়ি ললো হয় কনসিকুৱেন্সটো হ'ব যে আপোনাৰ নামটো ফাইনেল লিষ্টত নাই হে কাৰণে আমি কেটাও ঢিল এৰি দিব নোৱাৰো the correct answer here will be of course result বা outcome ইয়াৰে ভিতৰত বাকি কিটা আপুনি যদি চাবলৈ যায় সব স্টাৰ্টৰ লগত ৰিলেটেড আছে যেনে অৰিজিন মানে কি হয় অৰিজিন যেটো আপোনাৰ ষ্টাৰ্টিংক আমি অৰিজিন বুলি কওঁ বিগিন মানেও ষ্টাৰ্টিং হয় ষ্টাৰ্ট মানে তো ষ্টাৰ্টিং হয় মানে একদম শুরু কৰা ৰাইট মুভিং অন টু দা নেক্সট কোৱেশ্চন এতে সুধিছে আপোনাক সিনোনিম অফ ডিটোৰিয়েৰেশ্যন যিমান টাইম গৈ থাকে যিমান আমি বস্তুটো ইউজ কৰো হিমান তাৰে ভিতৰত কি আহে wear and tear আহে wear and tear মানে কি হ'ব যেটা প্ৰথমে আপুনি বস্তুটো ফৰ এক্সাম্পল এটা গাড়ীৰে কথা ল আপুনি যদি গাড়ী কিনিবলৈ গৈছে গাড়ী যেটা আপুনি কিনি
তাৰ পিছত আপোনাৰ কি হয় যিমান টাইম গৈ থাকে আপুনি ব্ৰেকো ইউজ কৰিব আপুনি ক্লাচো ইউজ কৰিব আপুনি গিয়াৰো ইউজ কৰিব আৰু মেইনটেনেন্সৰ প্ৰথমে কি কৰে হিয়তে ব্ৰেক পেডেলটো চেঞ্জ কৰে কেলে ব্ৰেক পেডটো আপোনাৰ চেঞ্জ কৰে বিকজ বহুত বেছি ব্ৰেক মাৰা হয় বা বহুত বেছি ক্লাচ আপুনি টিপি দিয়ে সেইকাৰণে পেডটো ধীৰে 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 আপোনাৰ কি হৈ যায় ভ্যালুটো কম হৈ যায় আৰু লগতে বেয়া হয় wear and tear আহে সো হে wear and tear মানে টপ পজিশনৰ পৰা যেটা আপোনাৰ বস্তুটোৰ প্ৰিমিয়ামনেসটো কম হৈ থাকিব হেতুকে আমি কি বুলি ক retrogression yes যেটো আমি কি বুলি ক অপশন ডি malfunction নহয় ramification নহয় demonstration তো নহয় আচ্ছা ইয়াৰে ভিতৰত অপশন বি যে লেখা আছে ramificationৰ মিনিং কি হয় what do you mean by ramification ramification হয় আপোনাৰ এই মাত্ৰ ইয়াৰে আগৰ কোশ্চেন যে আমি কৰিছিলো ৰিজাল্ট consequence ramification আৰু এটা আপোনাৰ synonym হৈ যাব কিহৰ consequence the correct answer of course here is retrogression ঠিক আছে outcome yes moving on to the next question select the appropriate synonym of genial আমি বহুত আগতো কৰিছো I think এটোৰ আপুনি শব্দটোৰ মিনিংটো জানিবই genialৰ মিনিং কি হয় নিখিল আজি বহুত দিনৰ পিছত দেখি পালো তোমাক I think Nikhil last মই তোমাক গুৱাহাটী হাইকোৰ্ট জেল যেতে আমি প্ৰস্তুতি চলাই আছিলো তেতিয়া দেখি পাইছিলো বহুত দিনৰ পিছত আহিছা সব ভাল নে ঘৰত তোমাৰ লগত সব ভাল নে ওকে না জিনিয়েলৰ মানে কি হয় জিনিয়েল মানে হয় ফ্ৰেন্ডলি বা warm give them a warm welcome বা give them a friendly welcome যেটো কম So genial মানে কি হব genial মানে হব yes it is cheerful option okay আচ্ছা এটা আৰু এটা শব্দ আছে despondent what is the meaning of despondentৰ meaning কি হয় বাকি পজিটিভ আৰু অপটিমিস্টিক আমি বহুত বাৰ পঢ়িছো সেই কাৰণে মই আপোনাক বুজাই নিদিও despondent মানে কি হয় what do you mean by despondent Vanakkam sir. Nikhil, Vanakkam. Yes. Antonym of cheerful. Kone likhise to Gayatri bahut dhuniya. Yes, it is antonym of cheerful. Despondent mane hoy jeta apuni low feel kore. When you are in low spirits. Jeta apuni cheerful ba happy nohoy. তেটা আমি হেতু কি বুলি ক despondent disappointed yes disappointed বুলি কব পাৰো okay moving on to the next question synonym of feeble ও আমি আগতে কৰিছো synonym of feeble কি হ'ব feeble মানে হয় not strong not physically strong so not physically strong আমি যদি কবলৈ যাও তেন্তে আমি কোনটো কথা পাতি আছো আমি কথা পাতি আছো weak now এটা দুটা ধুনিয়া word আছে এটা আছে painful আৰু এটা হৈছে unheedful এতে strong কি হৈ যাব strong আপোনাৰ হৈ যাব antonym painful or meaning কি হয় what do you mean by painful painful এটা root word আছে হে root টো হৈছে আপোনাৰ pain আৰু আমি বহুত জায়গা এই বস্তুটো পঢ়িছো pros and cons শুনিছে নহয় আপুনি এটো বস্তু pro মানে কি হয় good আৰু cons মানে কি হয় bad আৰু pro আৰু cons or synonym আপুনি কব পাৰে pro or synonym হয় boon মানে যদি একদম মই literally translate কৰি দিও boon literal translation হয় আশীৰ্বাদ ঠিক আছে boonৰ একদম literal translation যদি মই কৰি দিও তেন্তে হেতক আশীৰ্বাদ বুলি কয় আৰু bane মানে হয় অভিশাপ bane
অভিশাপক আমি বেন বুলি কওঁ ঠিক আছে সো প্ৰ'জ আৰু কনছৰ কাৰণেও আপুনি এই বস্তুটো ইউজ কৰিব পাৰে নাও বেন শব্দটো যেহেতু নেগেটিভ দ্যাট মিন্স বেনফুল কিবা এটা নেগেটিভ হ'ব কিবা এটা অভিশাপৰ লগত ৰিলেটেড থাকিব বেন মানে হয় হাৰ্মফুল বেনফুল মানে হ'ব হাৰ্মফুল ইনজুৰিয়াছ কোনোবা এটা ইনজুৰিয়াছ চ্যাটত ইনজুৰিয়াছ বুলি লিখিছে ইয়েছ আৰু তাৰ পিছত এটা ধুনীয়া ৱৰ্ড এটা অপচনত আহিছে আনহিডফুল ইটা হিড মানে কি হয় হিড মানে হয় জনে আপোনাক এটেনশন দিছে ৰাইট আপোনাৰ কথাটো এটেন্টিভলি শুনিছে এতে লেখা আছে আনহিডফুল দ্যাট মিন্স আপুনি এটেন্টিভ নহয় আপুনি এটেনশন দি কথাটো শুনা নাই বা ফোকাস দি কথাটো শুনা নাই সো আনএটেন্টিভক আমি কি বুলি কওঁ আনএটেন্টিভক আমি আনহিডফুল বুলি কওঁ আনসার ইয়াৰে উইক হ'ব অপশন গিটা জাস্ট মই আপোনাক বুজাই দিছো সিনোনিম দিছে এটা ৰেপ্ৰিমেন্ডৰ ৰেপ্ৰিমেন্ড আমি বহুতবাৰ কৰিছো সো ৰেপ্ৰিমেন্ড আমি কেয়াৰলেছ ইয়েস কেয়াৰলেছ ক'ব পাৰা ৰেপ্ৰিমেন্ড যেটা মই আপোনাক বুজাও সদায় এটাই এক্সাম্পল মনত ৰাখিব যেটা সৰুতে যেটা আপুনি পোৱালি আছিল স্কুলত যেটা আপোনাৰ মাৰ্কস ভালদৰে অহা নাই তেটা আপোনাৰ কি কয় পেৰেন্টসে আপোনাক কি কৰে খুব বেছি গালি পাৰে হে গালি পাৰাকে আমি কি বুলি কওঁ ৰেপ্ৰিমেন্ড বুলি ক'ব পাৰো শাৰ্প ক্ৰিটিসিজম শাৰ্প ক্ৰিটিসিজম শাৰ্প ক্ৰিটিসিজম সো ইয়াৰে ভিতৰত কোনটো হ'ব পাৰে শব্দ কন্ডেমনেশন জেনেৰিক এন্ডোৰ্সমেন্ট নে অনাৰ অনাৰ তো অপোজিট হৈ যাব অফ কোৰ্স অনাৰ উইল বি এন্টোনিম এৰে আনসাৰ হ'ব yes the answer will be condemnation ঠিক আছে condemnation now generic আৰু endorsement meaning কি হয় endorsement আৰু honor এই দুইটাই আপোনাৰ কি হৈ যাব এন্টোনিম হৈ যাব অপোজিট হৈ যাব ঠিক আছে reprimand generic মানে কি হয় what do you mean by generic generic medicine শুনিছে চাগে আপোনালোকে generic or meaning কি হয় censure generic or meaning কি হয় negligent negligent ইয়াৰে নহব আগৰটোৰ কথা কৈ আছে নেকি unheedful or negligent বুলি কৈছে ন দীপিকা ঠিক আছে আচ্ছা মোক ককচোন এটা generic or meaning কি হয় what do you mean by generic generic medicine বুলি কয় না আজিকালি যেনে আপোনাৰ এটা কোম্পানীৰ মেডিসিন থাকে এটা generic medicine থাকে so what do you mean by generic শব্দটোৰ meaning কি হয় অকল গায়ত্ৰী আনসাৰ দিছে আচ্ছা ফাইন্ড আউট কৰিব ফাইন্ড আউট what is the meaning of generic যোৱা কালিও মই আপোনালোকক বহুত গিটা হোমৱৰ্ক দিছো কিন্তু কমেন্ট সেকশনত মই হোমৱৰ্কটো দেখি পোৱা নাই সো ইটালৈকে যদি আপুনি কমেন্ট কৰা নাই যোৱা কালিও কমেন্ট কৰিব জেনেৰিকৰ মিনিংৰ মোক হে কৰি দিব সিনোনিম এটা এই ভিডিওটোৰ কমেন্ট বক্সত আনসাৰটো দিব ৰিপালসিভ এটা ৰিপালসিভ শব্দটোৱে আমি গম পাইছো ৰিপেল কৰা মানে কি কয় আতৰি আহা ৰাইট you don't like it যেটো বস্তু আপুনি লাইক নকৰে হেতৰ পৰে আপুনি কি কৰে ৰিপালস ফিল কৰে মানে হেতৰ পৰে দূৰ যাব বিচাৰে সো therefore repulsive আপোনাৰ কি হৈ যাব সিনোনিম এটা অপশন দিয়া আছে ইউনিফর্ম ডিসগাস্টিং রিলায়েবল অ্যাট্রাক্টিভ এটা অ্যাট্রাক্টিভৰ মিনিং অলৰেডি আপুনি জানে ৰিলায়েবলৰ মানে ট্ৰাস্টৱৰ্দি যেনে অনলি কম্পিটিশনৰ কাৰণে আপুনি ৰিলায়েবল শব্দটো হে কৰিব পাৰে সিনোনাইজ কৰিব পাৰে ৰাইট এডজেক্টিভ অনলি কম্পিটিশনক দিব লাগিলে আপুনি ৰিলায়েবল বুলি ক'ব পাৰে ৰাইট অ্যাট্ৰাক্টিভ মানে কি হয় যিটোৰ কাখ চাপি যাব খুজে আপুনি অ্যাট্ৰাক্টিভ ৰাইট যেটো আপোনাক বেছি ধুনিয়া লাগিছে হেতক আমি অ্যাট্ৰাক্টিভ বুলি কওঁ ইউনিফর্ম মানে সব সেম সব ক্যাৰেক্টাৰিস্টিক সবুৰে সেম যেটা হয় হেতক আমি ইউনিফর্ম বুলি কওঁ আৰু ডিসগাস্টিং উইল বি দা কারেক্ট আনসার ডিসগাস্টিং মানে যেটো আপুনি বেয়া পায় হেতৰ পৰা আপুনি দূৰত গৈ থাকে হেতুকে আমি ৰিপালসিভ বুলি কওঁ সো সিনোনিম কি হ'ব ৰিপালসিভৰ ডিসগাস্টিং synonym of serene to আমি বহুত বার পঢ়িছো this is a serene environment যদি আমি কবলে যাও serene or meaning কি হয় স্যার থাকিব নোৱাৰিম পিছত চাইলম নিশু আচ্ছা তোমাৰ ইফালে হে নাই না কারেন্ট নাই তুমি কৈছিলা ঠিক আছে কথা নাই নিশু আচ্ছা জিঅকল স্টুডেন্ট আছা ইহতে সবে কি কয় লাইক কৰিছা নে কোৱা নাই মই কিন্তু চাবা নোৱাৰিলো আজি মোৰ গোটে ফোনটো টিটি গৈছে বহুখনত
So therefore মই আজি চাব নোৱাৰো আপোনালোকে লাইক কৰিছে নে কৰা নাই চাৰ্জ নাই আচ্ছা ঠিকে আছে কথা নাই নিশু অলপমান চাৰ্জ বসাই থবা বিকজ ইমাৰ্জেন্সি আপোনাৰ ফোনে আপোনাত কামত আহিব কথা নাই আপুনি পিছত ৰেকৰ্ডেড চাই ললে হ'ব নো প্ৰবলেম যিসকল ষ্টুডেন্ট আহিছে আপোনালোকে লাইক কৰিছে নে ৰিপঞ্জেন্ট ইয়েছ ৰিপঞ্জেন্ট ধুনীয়া শব্দ কি কয় দীপিকা ধুনীয়া শব্দ ৰিপঞ্জেন্ট সিনোনিম হ'ব নেকি ইয়েছ ৰিপঞ্জেন্ট হ'ব ৰিপালসিভ ৰিপঞ্জেন্ট ক'ব পাৰো আমি ওকে এনিৱেজ সিনোনিম অফ সেৰিন সেৰিন মানে কি হয় সেৰিন মানে হয় আপোনাৰ পিসফুল serene environment কব গলে আমাৰ কি হৈ যাব peaceful আৰু peaceful environment কি হয় calm environment হয় যেনে আপুনি যেটা yoga কৰিবলৈ যায় বা আপুনি meditation কৰিবলৈ যায় হে environment টো যত আপুনি meditation কৰিবলৈ গৈছে এটো environment কি হ'ব কি ধুনিয়া serene একদম চৰাইৰ মাত আহি আছে ধুনিয়া আপোনাৰ অক্সিজেন আপুনি পাই আছে এয়াৰ টো ক্লিয়াৰ হয় গাড়ীৰ হৰ্ণৰ শব্দ নাই গাড়ীৰ ইঞ্জিনৰ শব্দ নাই সো এইবিলাক chaos নাই এতে যিগিটা শব্দ দিয়া আছে chaotic এটো কি হৈ যাব এন্টোনিম হৈ যাব agitated ও কাইন্ড অফ এন্টোনিম হৈ যাব angry ও কাইন্ড অফ এন্টোনিমে হৈ যাব কাইন্ড অফ দে সদায় angry আপোনাৰ এন্টোনিম নহয় কি কয় সেৰিনৰ কিন্তু সেৰিনৰ যেটা কাম মিনিং টো আহিব কামৰ অপোজিট কিন্তু আপুনি angry ক'ব পাৰে ঠিক আছে তেতিয়া আপোনাৰ এন্টোনিম only 20% চাৰ্জ আছে স্যাৰ দীপিকাৰো 20% তোমাৰো হে নাই নেকি কারেন্ট নাই দীপিকা আপোনাৰো কারেন্ট নাই ঠিক আছে এনিৱেজ ওকে মুভিং অন টু দ্য নেক্সট পাৰ্ট আপোনাৰ হৈছে এন্টোনিম লেটস ষ্টাৰ্ট উইথ দ্য এন্টোনিম এতিয়ালৈকে সিনোনিম কৰিলো এটা এন্টোনিম কৰিবলৈ গৈ আছো এন্টোনিম কিন্তু মই আপোনাক কেনে ধৰণে দিছো এন্টোনিম নহয় আপোনাক স্টেটমেন্ট ওয়াইজ আপোনাক দিছো সো ইয়াতে স্টেটমেন্ট আপোনাৰ দিয়া আছে আৰু আন্ডাৰলাইন বুলি কৈছে নহয় আন্ডাৰলাইন মই কোৱা নাই সাগে ইয়া এই শব্দটোৰ এন্টোনিম আপুনি বিচাৰি মোক ক'ব লাগিব her collection consists of rare stamps ইয়াৰে লগতে মোক ক'ব স্ট্যাম্প কালেক্টৰক আমি কি বুলি কওঁ if someone collects stamps আমি এটো বস্তু পঢ়িছো one word substitution ও হুদি দিছো ইয়াতে someone who collects stamps coins তো সবে জানে stamps কি হ'ব আনসার তো rare অপোজিট তো সবে জানে rare মানে কি বহুত কম পোৱা বস্তু তাৰে অপোজিট কি হ'ব কমন সবুৰ তাত যেটো বস্তু আছে যেনে লেটস সে কাপোৰ আপোনাৰ তাতো কাপোৰ আছে আপুনিও কাপোৰ পিন্ধি ইয়াতে ক্লাস কৰি আছে ময়ো কাপোৰ পিন্ধি ক্লাস কৰাই আছো আপোনালোকক সো देयरफॉर কাপোৰ সবুৰ তাত কমন হয় সো কমন ইয়াৰে এন্টোনিম হৈ যাব নাও টেল মি someone who collects stamps তাক আমি কি বুলি কওঁ ফিলাটেলিষ্ট অকল দুইজন ষ্টুডেন্টৰে মনত আছিল নেকি someone who collects stamps is known as philatelists numismatist collects coin yes coin collectioner ami numismatist বুলি কওঁ okay moving on to the next question they praised her for her bravery এতে praised শব্দটোৰ আপুনি এন্টোনিম ক'ব লাগিব মোক তে লেখা আছে you have to find out the antonym মানে বিপৰীত শব্দ মানে অপোজিট কিহৰ অপোজিট praised এটা praised মানে কি হয় praised মানে ব্ৰাভো আপুনি ব্ৰাভো কৈছে কাবাক ঠিক আছে আপুনি কৈছে কি ভাল কাম কৰিছা হেতুৰ কাৰণে আপুনি praise কৰিছে তাৰে অপোজিট টু কি হ'ব তাৰে অপোজিট টু ৰেপ্ৰিমেন্ড হৈ যাব যেনে ৰেপ্ৰিমেন্ড কি গালি পাৰিছে আপুনি কিবা বেয়া বস্তুৰ কাৰণে হয় নে নহয় সো ইয়াৰে ভিতৰত acclaimed আছে ডিফেন্ডেড আছে exalted আছে rebuked আছে সো এতে সি আনসাৰ দুটা হ'ব পাৰে আনসাৰ দুটা হ'ব পাৰে যেহেতু আমি ইন্ডিয়াত আছো জেনাৰেলি আমি কি আমাৰ ঘৰৰ মানুহে আমাক তো এসল্টে কৰি দিয়ে ঠিক আছে মই জাস্ট এটা লজিকৰ কথা কৈছো দে কারেক্ট আনসাৰ এসল্টেড নহয় কারেক্ট আনসাৰ ৰিবিউকতে হ'ব বাৰু কারেক্ট আনসাৰ ৰিবিউকতে হ'ব কিন্তু আমি যদি কিবা এটা বেয়া কাম কৰো না আমাৰ ঘৰৱালে আই ডোন্ট নো আপোনাৰ ঘৰৰ মানুহে কৰে নে নকৰে কিন্তু মোৰ মা দেউতা কি কয় 90sৰ আগৰ মানুহ হয় মইতো পোৱালি থাকতে বহুত মাৰ খাইছো মইতো বহুত এসল্টেড হৈছো ঠিক আছে এনিৱেজ কারেক্ট আনসাৰ ইয়াৰে কি হ'ব ৰিবিউকড হ'ব ঠিক আছে rebuked মানে আপোনাৰ reprimand হয় এই মাত্ৰ reprimandৰ meaning টো আপোনাক মই বুজাই দিছিলো so reprimand rebuked sharp criticism সব এটাই শব্দ
Okay. To abate her listlessness, she went for a long walk in the country. Abate. Same, sir. Us, sir, us. হয় নেকি? দীপিকা আৰু অৱন্তিকাক বাদ দি বাকী কোনো মাৰ খোৱা নাই চোৱা কিমান ধুনীয়া আপোনাৰ পেৰেণ্টছ হয় আজি নহয় এটা কাম কৰিবা ক্লাছ শেষ হোৱাৰ পিছত মা দেউতাক নহয় থেংক ইউ ক'বা বিকজ আমিতো মাৰ খাই খাই ডাঙৰ হৈছোঁ অ'কে এনিৱেজ to abate her listlessness she went for a walk in the country abate মানে কি হয় abate মানে কি হয় abate মানে হয় আপোনাৰ ইন্টেন্সিটিটো কম হৈ যোৱা সিম্পল ইন্টেন্সিটিটো যদি আপোনাৰ কম কৰিব খুজিছে হেতুকে আমি abate বুলি কওঁ না তাৰে অপোজিটটো কি হ'ব এটা আমি কম কৰিব খুজিছো যেটা আমি ইনক্ৰিজ কৰিব খুজো বা বাহাই দিব খুজো তাৰে আনসাৰ খাইছো মই আগতে বহুত আজিকালি নাখাও আজিকালি গায়ত্ৰী তোমাৰটো কথা বিশ্বাস নাই দে মোৰ গায়ত্ৰী ইমান ধুনীয়াকে তুমি পঢ়িব পাৰা ইমান ধুনীয়াকে তুমি সবুৰে আনসাৰ জানা আই ডোন্ট থিংক সো তোমাৰ পেৰেন্টছে তোমাক কেতিয়াবা তুমি চান্স দিছা নিজৰ পেৰেন্টছক মাৰিবলৈ আমিতো চান্স দিছো সেই কাৰণে মাৰ খাইছো এই নহয় আমাৰ পেৰেন্টছ পাগল হৈ মাৰি থাকে আমাক নহয় আমি চান্স দিছো সেই কাৰণে মাৰ খাইছো আই ডোন্ট থিংক সো গায়ত্ৰী তুমি কেতিয়াবা নিজৰ পেৰেন্টছক চান্স দিছা যেনেকুৱা প্ৰসেছত মাৰ খাইছো কবা নোৱাৰো সেই কাৰণে কোৱা নাই ঠিক আছে anyways the correct answer here will be option D increase abate মানে to become less intense বা less severe or widespread ঠিক আছে যেনে বেমাৰ কোভিড-19 আপোনাৰ কি হৈ গৈছিল একদম widespread হৈ গৈছিল তাৰে অপোজিট কি হৈ যাব abate হৈ যাব ওকে নাই নাই স্যাৰ ভাল হলো খাইছো আগতে আচ্ছা ঠিক আছে so তাৰে আপোনাৰ অপোজিট কি হৈ যাব অপোজিট হৈ যাব ইনক্ৰিজ মানে বাঢ়ি যোৱা anyways after losing his job and his home he founded himself destitute and living on the street now destitute মানে হয় দৰিদ্ৰ ঠিক আছে একদম আপোনাক ট্ৰান্সলেট কৰি বুজাই দিছো destitute মানে হয় দৰিদ্ৰ মানে extremely poor এটা মই নাজানো আপাৰ অসমত কেনে ধৰণে কয় কিন্তু আমাৰ নামনি অসমত মানে মই নাজানো যে নামনি অসমত কয় নে নকয় আমাৰ ঘৰত কিন্তু দেউতাই শব্দটো ইউজ কৰে খোজেনিয়া জনে খুজি খুজি থাকে ৰাইট সো মইতো জেনাৰেলি তাৰ পৰাও গম পাইছো দৰিদ্ৰতা নতুনকৈ শিকিছো মই ভিখাৰী ৰাইট ভিক্ষা খোজে জনে এটা ভিখাৰী আৰু দৰিদ্ৰৰ মাজত পাৰ্থক্য আছে দে বিকজ ভিক্ষা আপোনাৰ বামুণবিলাকো খোজে কেতিয়াবা হয় নে নহয় সিহঁতে কিন্তু ডেষ্টিটিউট নহয় দৰিদ্ৰ নহয় জাষ্ট সিহঁতে মায়া এৰি দিছে সেইকাৰণে সিহঁতে যিখিনি পায় সেইখিনি কি কয় নিজৰ ইউজ কৰে সিহঁতে মানি একুৱায়াৰ কৰিব খোজা নাই সিহঁতে কেপিটেলিষ্ট ৱৰ্ল্ডত নাথাকে হয় নে নহয় সেইকাৰণে সিহঁতে ভিক্ষা খুজি পেলাই খায় ডেট ইজ দান খুজি পেলাই খায় কিন্তু এক্সট্ৰিমলি আপোনাৰ ডেষ্টিটিউট মানে দৰিদ্ৰ যে পইচা নাই আপুনি ট্ৰাই কৰি আছে পইচা ল'বলৈ কিন্তু আপুনি পইচা পোৱা নাই তেতিয়া আপুনি দৰিদ্ৰ হৈ যাব ঠিক আছে দ্যাট ইজ দ্য ডিফাৰেন্স বিটুইন দিস টু সো কাৰেক্ট আনসাৰ কি হ'ব এতিয়া কাৰেক্ট আনসাৰ হ'ব যাৰ তাত বহুত বেছি পইচা আছে যাৰ তাত বহুত বেছি পাৱাৰ আছে মানে এফ্লুৱেণ্ট যেনে আম্বানী হেতৰ কথা পাতিলো আদানী হেতৰ কথা পাতিলো বা আমাৰ যিমান কাণ্ট্ৰি যিমান পলিটিকেল মিনিষ্টাৰ্ছ আছে সব এটো কংগ্ৰেছৰ হওক বিজেপি হওক তৃণমূল কংগ্ৰেছ হওক যিমান পাৰ্টি আছে সব পাৰ্টিৰ যিমান পলিটিচিয়ান আছে সব এফ্লুৱেণ্ট হয় বিকজ ইয়াতো সিহঁতৰ তাত পাৱাৰ আছে সিহঁতৰ তাত মানি আছে বা দুইটাই আছে ঠিক আছে সো দুইটাই আমি ক'ব পাৰো কাৰেক্ট আনসাৰ হ'ব অপশ্যন ডি সন্ন্যাসী বুলি কয় ইয়েছ সন্ন্যাসী জনী মায়া এৰি দিছে কাৰেক্ট ওকে সিলেক্ট দ্য মোষ্ট এপ্ৰোপ্ৰিয়েট এন্টোনিম আকৌ अगेन এন্টোনিমৰ কথা পাতি আছো কিহৰ ট্ৰায়াম্ফ মানে কি হয় ট্ৰায়াম্ফৰ যদি আমি সিনোনিম বিচাৰিবলৈ যাওঁ ট্ৰায়াম্ফৰ সিনোনিম হৈ যাব আপোনাৰ ভিক্টোৰিয়াছ ট্ৰায়াম্ফৰ সিনোনিম কি হ'ব ভিক্টোৰিয়াছ এটা ভিক্টোৰিয়াছৰ অপোজিট কি হ'ব মোক এতিয়াও বহাই দিয়ে yes victory synonym হৈ যাব milestone complete কৰা almost synonym হৈ যাব instrument একদমে meaning নবনায় এতে আনসাৰটো কি হ'ব yes আনসাৰ আপোনাৰ হ'ব defeat পৰাজয় triumph হয় বিজয় আৰু আপোনাৰ opposite টো বা বিপৰীতটো কি হ'ব পৰাজয়
So therefore correct answer will be option C, defeat. The doctor assured the patient that the tumor was benign and could be easily removed. Eto ami agoto korisu, same sentence agoto korisu. Ete apuni mok opposite kobo lagibo benign or. Benign mane hoy very small. কিছুমান কেছত আপুনি benign synonym trivial বুলিও ক'ব পাৰে বা unimportant বুলিও ক'ব পাৰে. Benign is not harmful, not cancerous, very small. ঠিক আছে. So therefore benign opposite কি হ'ব? Opposite হ'ব harmful. আচ্ছা, এটো আপোনাৰ meaning to medical terms যদি মই ক'বলৈ যাওঁ, medical terms কি হ'ব? It is unharmful. Now unharmful যদি হয় তেন্তে তাৰে opposite কি হ'ব? Opposite শব্দটো of course malady start হ'ব, malignant. Malignantor মানে কি হয়? তে malignant মানে একদম opposite, dangerous, cancerous. Cancerous but dangerous. Okay. Moving on to the next question. We requested grandmother to extend her visit. Now, extend mane ki hoy? Extend mane bahai dia, increase kora. Opposite to apunar ki hobo? Kintu opposite jimanto hobdo ase, I don't think so curtail keri apuni baki kita hobdo hunise. Bewail. Ita bewail mane ki hoy? যেতিয়া বহুত বেছি দুখ আপুনি প্ৰকাশ কৰি দিয়ে হেতক আমি বিৱেল বুলি কওঁ. ইম্পেৰিল মানে কি হয়? ইম্পেৰিল মানে হয় ৰিস্কত পেলাই দিয়া. এসএল মানে কি হয়? এসএল মানে হয় টু অ্যাটাক. करेक्ट आंसर की होबो? करेक्ट आंसर होबो कर्टेल. कर्टेल माने होरु करि दिया. ठीक है से bewail, sad, imperil, risk, assail, violent attack. Yes. ठीक है से so therefore extend माने increase करा तारे opposite आमी हुदिसु. opposite आपुनार की होबो? opposite होबो कर्टेल, होरु करि दिया बा short करि दिया. Next question. Developed countries are at a disadvantage to have access to modern science and technologies. Disadvantage of toma I don't think so buzoba lage aru yare bhitorot jibilak option dia ase hebilako I don't think so moi apunak buzoba lagibo. You already know ki hobo correct answer yate? Doleful sir. Dhuniya doleful boria boria hobdo. Okay. Disadvantage tare opposite ki hobo? Opposite hobo apunar advantage. এডভান্টেজৰ যদি মই সিনোনিম বিচাৰিবলৈ যাওঁ, আনহ্যাপি এডভান্টেজৰ সিনোনিম নহয়. পাৱাৰফুল হলে কিবা বেলেগ কথা আছিলে, কিন্তু পাৱাৰ্ড নহয়. ইউজলেছ তো সিনোনিমে হৈ গল বালো ডিসএডভান্টেজৰ. অলমোস্ট নট এভৰি টাইম, কেতে কেতেবা ইউজ কৰিব পাৰে, কিন্তু এৰে এডভান্টেজৰ সিনোনিম কি হৈ যাব? প্ৰিভিলেজড. প্ৰিভিলেজ. আপোনাক এডভান্টেজ দিয়া হৈছে, প্ৰিভিলেজ দিয়া হৈছে. কি প্ৰিভিলেজ আছে? ফৰ এক্সাম্পল আপুনি স্কুলৰ ফিজ পে কৰিব পাৰে. বহুত মানুহ আছে যিহতে নিজৰ স্কুলৰ ফিজও পে কৰিব নোৱাৰে, সেইকাৰণে সিহতে স্কুলত পঢ়িব যাব নোৱাৰে. সো আপুনি কি হয়, সিহতৰ লগত যদি আপোনাৰ কম্পেৰিজনটো কৰি দিও, আপুনি প্ৰিভিলেজড হয়, আপোনাৰ তাত এডভান্টেজ আছে. সো ইটা এডভান্টেজ আৰু প্ৰিভিলেজৰ মাজত কানেকশনটো বুজি পাইছা ন? সো এই কানেকশনটো মনত ৰাখিবা সিনোনিমৰ কাৰণে. Okay. Moving on to the next question. Okay, so আজিৰ কাৰণে এইখিনিয়ে. আজি মই বেছি আনা নাই. I thought মই idioms and হেও আনিছিলো, proverb আনিছিলো, কিন্তু আজি idioms and proverbs আনা নহল.
ঠিকে আছে আজিৰ সেশনটো আমি সিনোনিমছৰ এন্টোনিমছৰ লগত শেষ কৰো কিন্তু নেক্সট সেশন যেটো আপোনাৰ এসএসসিৰ কাৰণে থাকিব এই সেশনটোত আমি foreign words discuss karim. Okay, we will be discussing foreign words and we will be discussing phrasal verbs. Bahut din hoi gol phrasal verbs aru ami fixed preposition discuss kora nai, so we will be discussing those. Okay, with this we will be ending today's session and yeah, we will be meeting you in the next class. Thik ase, next class ot akolok pam. Thank you everyone.